লাইফত মই মালৰ লগত খাইছোঁ অকল ফিজেই হয় মোৰ জীৱন। ফিজৰ লগত মাল হ'ল মোৰ জীৱন, গম পাইছ নে নাই? জানেমান মালটো দি জানেমান। তোৰ এইডাল চুলি নে খালকে বহা দে, খালকে হ'লিও হ'ল, কাউৰী হ'লিও অলপ খাদ্য খাওঁ ৰ, হয়নে নহয়? খাৱাৰ পিছতে একদম ৰঙা নীলে সেউজীয়া হালধীয়া গোটাই ধৰণৰ তোৰ ৰং নহা ৰঙো তোৰ দেখা দিব একদম। ক'ত আছা তই গমেই নাপাবি। একদম এনেকৈ জাপ মাত দিলে বৃহস্পতি গ্ৰহৰ পৰা একদম মংগল গ্ৰহক লাগি পৰা বুলি ভাবি একদম হাত চাত মিলি এনেকৈ তহঁতে ভাবিব লাগব যে আহিয়ে নাপাওঁ দেখোন। কিমান মজা লাগে খাই চোৱাৰ পিছতহে গম পাওঁ। মালৰ লগত খাবি ফিজ এনাই ওলাই যাব ইংলিছ। যেই ফিজ देखा आपने लापरवाही का नतीजा। তই যে আমাৰ আপিটো বিয়া কৰিব আহিছে, তই এটা গান শুনাব লাগিব। তাৰপিছত আমি তোক শিখত দিম। দেৰি নকৰ, গা তই এতিয়া। শিখত নহয়, বিমল লাগিব মোক। হ'ব। ফুলনি মানে বাগিচা, বাগিচা মানে হাগিচা, হাগিচা মানে মুতিচা। বাছ। এতিয়াতো বাৰু মোৰ তাত বিমল নাই। কালিক লেকি দিলি নহ'ব না বাৰু তোক। এফালে আছোন, মুখখন বাচাওঁ। কুৱে মাছ খাইছে। বুঢ়ী আছি। Hey dad. বুঢ়া মই আকৌ মাছ আনিবৰ বুঢ়া ডাঙৰ পাইছোঁ, গম পাইছে? তোকো শুৱাম এবাৰ। মোকো দিবি। দিম। মই যাওঁ দি। মাছ আনিম। হ'ব তোৰ লগত। কি ধুনীয়া বাচন লগাই ল, মাছৰ গোন্ধ নাপাওঁ।